হেল্ল' নমস্কাৰ, মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই এতিয়া ৰাতিপুৱাই গা পা ধুই উঠি অকণমান ক'ৰবালৈ যাওঁ বুলি ভাবিছোঁ। আজি মানে গৈ থাকিম আৰু আপোনালোকৰ য'ত পাৰোঁ যোৰহাটৰ পিনে যাওঁ বুলি ভাবিছোঁ। তো আপোনালোককো লগতে লৈ যাম, তো ভিডিঅ'টো চাই থাকিব শেষলৈকে। আমি আহি এটা তেল ডিপু পাইছোঁ। এই তেল ডিপুটো আগতেও ৰখিছোঁ, বৰ ধুনীয়া, ধৰি লওক ধুনীয়াকৈ ডেকোৰেশ্যন কৰা আছে এনেকৈ। আৰু ইয়াৰ লেডিজে আপোনাক তেল দিয়ে। এইখিনি এইখিনি জেগাটুকুৰা নাম কি? হা, বেতনী নাহৰ খুটিৰ ওচৰত এটা কথা, লেডিজে আছিলে ন, চব লেডিজে দিয়ে ন, সেইটো চাব পাৰে। ধুনীয়াকৈ তেল ভৰাই ল'লোঁ। পেট্ৰল ডিপুটোৰ লগতে আপোনাৰ এনেকৈ সোণ স্বৰ্ণৰ সৈতে এখোজ চাহ জলপান হস্তশিল্প এনেকৈ লিখা আছে চাৰ্টিফিকেটত। এইটো এটা নতুনকৈ বনাইছে, চাব পাৰে ধুনীয়াকৈ। পেট্ৰল এইবিলাকত বনাইছে। আৰু এইটো চাইডেও কিবা এটা বনাই আছে, এতিয়া এতিয়া বনাই আছে আৰু, হ'বগৈ এটা সময়ত। ইয়াৰ দুইপিনে ধৰি লওক আগপিনেও এনেকৈ ধুনীয়াকৈ চিত্ৰ অংকন কৰা হৈছে, দেখিছে নাই ধুনীয়াকৈ। বেক চাইডেও ধুনীয়াকৈ চিত্ৰ অংকন কৰা আছে, চাব পাৰে। চিত্ৰ কাৰিকৰী দিশটো ইমান ভাল লাগিছে নহয়, চাওক ইমান ধুনীয়াকৈ কৰা হৈছে। ধুনীয়াকৈ দেখিছে নাই, পানী পৰি আছে, স্বৰ্ণ অসম বুলি লিখা আছে ইয়াত ধুনীয়াকৈ। পেট্ৰল সন্মুখৰ ভাগত ইমান ধুনীয়াকৈ লাগিছে, দেখিছে নাই, চাব পাৰে। এতিয়া আমি ডিমৌ পালোহি, আৰু ডিমৌত অকণমান ৰখি অলপ চাহ খাই ল'ম বুলি ভাবিছোঁ। আৰু ইয়াত আহিলে এখন অলপ খাওঁ জেনেৰেলি, এতিয়া চাওঁ বলকচোন। ৰখি পানী খাই ল'লো নীলকণ্ঠ ধামত, আৰু এতিয়া খাই বৈ যোৰহাটৰ পিনে যাত্ৰা কৰিলোঁ। বনকচোন মোৰ লগত নীলকণ্ঠৰ বাছ চাৰ্ভিছ আছে, বুকিং কাউণ্টাৰ শিৱসাগৰৰ পৰা গুৱাহাটীলৈ যায়। অলপ দেৰি আগতে যোৰহাট আহি পালোঁ, আৰু যোৰহাট আহি গৈ এতিয়া অলপ ভাগৰ চাগৰ মাৰি অলপ ওলাই যাম বুলিয়ে ভাবিছোঁ। আৰু ক'ত যাওঁ মানে আপোনালোকক অলপ দেখুৱাবলৈ চেষ্টা কৰিম। আৰু ঘৰত সোমাই অকণমান কিবা এটা কাম আছে, কামকেইটা কৰি আহি আহিলোঁ। এতিয়া আকৌ এতিয়া ওলাই যাম, আৰু তো ভিডিঅ'টো চাই থাকিবচোন শেষলৈকে। গোহালি যোৰহাট আহিছে, গোহালি নাহিলে কিবা আগৰুৱা যেন লাগে। তাতে গোহালি আহিছে, লেমন চ'দা, লেমন চ'দা বনাই মানে লেমন চ'দাটো খাই ভাল লাগে। আজি খাই চাওঁচোন কেনেকুৱা লাগে। এইপিনে চাদৰ চাইছে, এইখানে চাব পাৰি টাইপৰ চাদৰ মেখেলা আদি পোৱা যায়। মজাৰ লাগে লাচ চাইছে পিন্ধা।
যোৰহাটত আছে পিজা খাবলৈ গুড মৰ্ণিং। এতিয়া আৰু আকৌ যোৰহাটৰ পৰা আহি আছোঁ। আজি আজি পিছদিনা ৰিটাৰ্ণ হ'লোঁ। এতিয়া জাজিৰ ওচৰতে অকণমান ৰখি দুটা এটা ফল মূল চাইছোঁ, মায়ে চাইছে, তাৰপিছত আকৌ এইপিনে ডিব্ৰুগড় পিনে গতি কৰিম। এতিয়া চাওক বৰষুণ, মাজে মাজে আপোনাৰ বৰষুণ দিছে, মাজে মাজে বতৰটো অলপ ভাল কৰিছে, এয়াই আৰু। এইটো পৰিৱেশৰ মাজতে আমি গৈ আছোঁ আৰু বৰষুণ ৰ'দৰ মাজেদি ডিব্ৰুগড়লৈ। এতিয়া আহি মৰাণ পালোহি আৰু। মৰাণ পাই আমি মন ভৰি যাবলৈ কিবা এটা খাই লওঁ, চাহ এটা, তাৰপৰা ডিব্ৰুগড় পিনে যাত্ৰা কৰিম। আৰু ডিব্ৰুগড় মাজে মাজে বহুত বৰষুণ পাইছে, উঠিছোঁ ডিব্ৰুগড়তো বৰষুণ দি আছে, গৈ চাম বতৰ কেনেকুৱা হৈছে মন ভৰি। আমি ইয়াতে কিবা এটা খাওঁ। এতিয়া মন ভৰিত আহি মন ভৰিত আছোঁ আৰু কিবা এটা খাই ল'ব লৈছোঁ, চুটো লাগিছে বহুত, সেইকাৰণে কিবা এটা খাই লৈ আৰু যাওঁ চিধাই। আহোঁতে বহুত বৰষুণ পাইছোঁ, মানে মানে বতৰ ভাল আৰু ৰাস্তাও বেয়া, ৰাস্তা সৰুৱে হাইৱে বনাই আছে, সেইকাৰণে মাজে মাজে ৰাস্তা বেয়া হৈছে আৰু মাজে মাজে ভাল, মাজে মাজে বহুত বেয়া হ'ল। তেনেকৈ বৰষুণ দিয়াৰ কাৰণে ৰাস্তাটো অলপ বেছি বেয়া পাইছোঁ, বাকী আৰু এতিয়া ৰেষ্টুৰেণ্টৰ পৰা ওলালোঁ আৰু ডিব্ৰুগড় পিনে গৈছোঁ। বতৰ ভাল আৰু ডিব্ৰুগড় যাত্ৰা কৰি আছে। আজি অলপ দেৰি আগতে যোৰহাটৰ পৰা আহি পালোঁ। আপোনালোকে মাজে মাজে ভিডিঅ' অলপ অলপ দেখি কৰি গৈছোঁ, ক'ত ক'ত ৰখিছোঁ, কি কৰিছোঁ। আহি ভাগৰ ভাতি লাগিলে এতিয়া আৰু আমাৰ ইয়াতে বৰষুণ বতৰ ভালেই আছে যেনিবা, সেয়া আৰু অকণমান আপোনালোকক, যিহেতু আপোনালোকে মোৰ ফেমিলি মেম্বাৰ ক'ত গৈছোঁ, কেনেকৈ গৈছোঁ, আপোনালোকৰ আগত ভিডিঅ'টো যোগেদি অলপ দেখিবলৈ চেষ্টা দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আৰু মোৰ মোৰ ভিডিঅ'টো আজি চাই কেনেকুৱা পালে, যদি চাই ভাল পালে ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ'টো যদি ভাল পায়, মোৰ ভিডিঅ'টো যদি চাই ভাল পায়, তো লাইক এটা নিশ্চয় কৰি দিব। তো আজিলৈ ইমানতে, আকৌ এটা নতুন ভিডিঅ' লৈ মই আপোনালোকৰ আগত আকৌ আহিম। তো এতিয়ালৈ বাই বাই এণ্ড গুড নাইট।